হেল্ল' গাইজ, এটি সুন্দৰ ৰাতিপুৱাৰ সৈতে স্বাগতম জনাইছোঁ মোৰ আন এটা ভিডিঅ'লৈ। মই বৰ্তমান আছোঁ এতিয়া বাৰীৰ পিছফালে আৰু এটি সুন্দৰ ৰাতিপুৱা আপোনালোকক দেখাইছোঁ বিহুটো ইয়াৰ। তো ৰাতিপুৱা প্লেনিং কৰিলোঁ কি বাৰীৰ পিছফালে এটি পুখুৰী আছে সৰুকৈ, তো ভাবিলোঁ দুজনমান আমি লগ হৈ পিনি পুখুৰীটো সিঁচোঁ, আজি মাছ ধৰোঁ বুলি। তো আহিছোঁ এতিয়া পুখুৰী সিঁচিবলৈ। আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখাম, শ্বেয়াৰ কৰিম যিমান পাৰোঁ। তো চাই থাকিব ভিডিঅ'টো, আৰু আজি দিনটোৰ কাৰ্যসূচী কি আছে, মই কি কৰোঁ দেখাবলৈ চেষ্টা কৰিম। আহিছে আৰু লাহে লাহে দিয়া। অঁ, পানী শুকাইছেগৈ। এটা খাল সিঁচিলোঁ, ইমান মাছ নাপালোঁ, সেইকাৰণে আকৌ এইটো এটা খাল ওচৰতে আছিলে, সেইটো সিঁচিবলৈ লৈছোঁ। এয়া লাহনি মাৰি আছে, এইফালে এটা খাল আছিলে, এইটো এতিয়া এইটো ওপৰত উঠি আছে যে এইজনী একোলা
তো গাইজ আমাৰ পুখুৰী সিঁচা হৈ গ'ল, এতিয়া আমি আৰু ঘৰলৈ গৈ আছোঁ। তো যিমান মাছ পাম বুলি ভাবিছিলোঁ নাপালোঁ, 2টা খাল সিঁচিছিলোঁ। তো কিমান পাইছোঁ দেখাম বাৰু আপোনালোকক। আজি লোকেল মাছেৰে পুঠি খলিহনাৰে এসাঁজ ভালদৰে খাম। তো আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ গাইজ। যদি ভিডিঅ'টো ভাল লাগিল আৰু যিমান পাৰোঁ মই শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ আগত, তো প্লিজ লাইক এণ্ড কমেণ্ট কৰিব এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো আজিলৈ বাই বাই, থেংক ইউ অল।